আচলতে দেখিছে যে হিমন্ত বিশ্ব শর্মা সরকারখনৰ একমাত্ৰ কৃতিত্বটো হ'ল মূল্যবৃদ্ধিৰ বুজাটো জনতাৰ ওপৰত চাপি দিয়া। এই চৰকাৰখনে যিমানবিলাক কথা কৈছিলে শাসনলৈ আহিছিলে, এটাও প্ৰতিশ্ৰুতি এই চৰকাৰখনে পূৰণ কৰিব নোৱাৰে। আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতি এটা আছিলে যে 31 ডিচেম্বৰ তাৰিখৰ ভিতৰত 1,00,000 নিবনুৱাক নিযুক্তি দিব। এতিয়া হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছে যে অহা কেইতাৰিখৰ পিছতহে 23,000 মানুহ বোলে নিযুক্তি দিব, অহা 14 মে'তে বোলে আপোনাৰ 23,000 মানুহক নিযুক্তি প্ৰদান কৰিব। ইয়াতকৈ আৰু মিছলীয়া চৰকাৰ অসমৰ ইতিহাসত কেতিয়াবা জন্ম হৈছিলে জানো? আপোনালোকে সকলোৱে জানে যে এই চৰকাৰখনে কৈছিলে যে অসমখনক তেওঁলোকে বানমুক্ত কৰি পেলাব। এতিয়া অসমখনক বানমুক্ত কৰাৰ কথাটো বাদেই দিয়ক, এতিয়ালৈকে বানপানী অহাই নাই। প্ৰথমজাক বৰষুণতে বহু ঠাইত মথাউৰি ভাগিছে, মথাউৰিবিলাক বনাবলগীয়া, মথাউৰিবিলাক বনাব নোৱাৰিলে। আনকি গুৱাহাটীৰ নিচিনা ঠাইত এজাক বৰষুণ দিলে আজিৰ দিনটোতো মানুহ ৰাস্তালৈ ওলাব নোৱাৰাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চৰকাৰখনে কৈছিলে যে তেওঁলোক ক্ষমতালৈ আহিলে লগে লগে 30 ইউনিট বিজুলী বিনামূলীয়া কৰি দিব। 30 ইউনিট বিজুলীনো কি বস্তু, এনেই সাধাৰণ কথা এটা নহয় জানো। এতিয়া 30 ইউনিট বিজুলী যিখন চৰকাৰে বিনামূলীয়াকৈ দিবলৈ সক্ষম হোৱা নাই তেওঁলোকৰ প্ৰতিশ্ৰুতি অনুসৰি, সেইখন চৰকাৰে আৰু সফলতাৰ জয়গান গাবলৈ কিবা থাকিব নেকি কওকচোন? এই চৰকাৰখনে গোটেই চৰকাৰখনৰ মই কৈছোঁ যে এটাই বস্তু, এই চৰকাৰখনে কৰিব পৰা একমাত্ৰ কামটো হ'ল সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধি ঘটাই দিয়া। এটা ভাল কাম কৰা নাই, বেয়া কাম কেইবাটাও কৰিছে। সেইকাৰণে এই চৰকাৰখনক আমি মাইনাছ পইণ্ট দিব খোজোঁ। বেয়া কাম কি কি কৰিছে? বেয়া কাম এটাকৈ কৰিছে, এটা এটাকৈ প্ৰত্যেকটো ক্ষেত্ৰতে জাতীয় সমস্যাৰ ক্ষেত্ৰত তেওঁলোকে দিল্লীৰ ওচৰত আঁঠু লৈছে। এই চৰকাৰখনে বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিয়াৰ সময়ত অসমৰ ৰাইজৰ লগত নহয় দিল্লীৰ ওচৰত আঁঠু লৈ তেওঁলোকৰ লগত আছে। এই চৰকাৰখনে অসমৰ মানুহক আইন কানুনৰ পৰা আঁতৰাই লৈ গৈ ন্যায় ব্যৱস্থাৰ প্ৰতি অসন্মান প্ৰদৰ্শন কৰি কোনোবা মানুহক ৰাতি ধৰিছে পুলিচে আৰু ৰাতিপুৱালৈ গুলীয়া হত্যা কৰিছে, ভুৱা এনকাউণ্টাৰ কৰিছে। আমাৰ খেতিয়কবিলাকে, আমি গৰু বিক্ৰী কৰি চলি আছিলোঁ বহুতে, গাঁৱৰ মানুহবিলাকে সেই গৰু বিক্ৰী কৰা বন্ধ কৰি দিছে। এই চৰকাৰখনৰ একমাত্ৰ আৰু এটা অত্যন্ত দুষ্কাৰ্যমূলক কামটো হ'ল যে হিন্দু মুছলমানৰ মাজত সংঘাত লগাই দিয়া। গতিকে যিখন চৰকাৰে কাম পজিটিভ এটাও কাম, ইতিবাচক এটাও কাম কৰিব পৰা নাই, আচলতে দেখিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ একমাত্ৰ কৃতিত্বটো হ'ল মূল্যবৃদ্ধিৰ বোজাটো জনতাৰ ওপৰত চাপি দিয়া। এই চৰকাৰখনে যিমানবিলাক কথা কৈছিলে শাসনলৈ আহিছিলে, এটাও প্ৰতিশ্ৰুতি এই চৰকাৰখনে পূৰণ কৰিব নোৱাৰে। আটাইতকৈ ডাঙৰ প্ৰতিশ্ৰুতি এটা আছিলে যে 31 ডিচেম্বৰ তাৰিখৰ ভিতৰত 1,00,000 নিবনুৱাক নিযুক্তি দিব। এতিয়া হিমন্ত বিশ্ব শৰ্মাই টুইট কৰিছে যে অহা কেইতাৰিখৰ পিছতহে 23,000 মানুহ বোলে নিযুক্তি দিব, অহা 14 মে'তে বোলে আপোনাৰ 23,000 মানুহক নিযুক্তি প্ৰদান কৰিব। ইয়াতকৈ আৰু মিছলীয়া চৰকাৰ অসমৰ ইতিহাসত কেতিয়াবা জন্ম হৈছিলে জানো? আপোনালোকে সকলোৱে জানে যে এই চৰকাৰখনে কৈছিলে যে অসমখনক তেওঁলোকে বানমুক্ত কৰি পেলাব। এতিয়া অসমখনক বানমুক্ত কৰাৰ কথাটো বাদেই দিয়ক, এতিয়ালৈকে বানপানী অহাই নাই। প্ৰথমজাক বৰষুণতে বহু ঠাইত মথাউৰি ভাগিছে, মথাউৰিবিলাক বনাবলগীয়া, মথাউৰিবিলাক বনাব নোৱাৰিলে। আনকি গুৱাহাটীৰ নিচিনা ঠাইত এজাক বৰষুণ দিলে আজিৰ দিনটোতো মানুহ ৰাস্তালৈ ওলাব নোৱাৰাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। চৰকাৰখনে কৈছিলে যে তেওঁলোক ক্ষমতালৈ আহিলে লগে লগে 30 ইউনিট বিজুলী বিনামূলীয়া কৰি দিব। 30 ইউনিট বিজুলীনো কি বস্তু, এনেই সাধাৰণ কথা এটা নহয় জানো। এতিয়া 30 ইউনিট বিজুলী যিখন চৰকাৰে বিনামূলীয়াকৈ দিবলৈ সক্ষম হোৱা নাই তেওঁলোকৰ প্ৰতিশ্ৰুতি অনুসৰি, সেইখন চৰকাৰে আৰু সফলতাৰ জয়গান গাবলৈ কিবা থাকিব নেকি কওকচোন? এই চৰকাৰখনে গোটেই চৰকাৰখনৰ মই কৈছোঁ যে এটাই বস্তু, এই চৰকাৰখনে কৰিব পৰা একমাত্ৰ কামটো হ'ল সাংঘাতিক ধৰণৰ মূল্য বৃদ্ধি ঘটাই দিয়া। এটা ভাল কাম কৰা নাই, বেয়া কাম কেইবাটাও কৰিছে। সেইকাৰণে এই চৰকাৰখনক আমি মাইনাছ পইণ্ট দিব খোজোঁ। বেয়া কাম কি কি কৰিছে? বেয়া কাম এটাকৈ কৰিছে, এটা এটাকৈ প্ৰত্যেকটো ক্ষেত্ৰতে জাতীয় সমস্যাৰ ক্ষেত্ৰত তেওঁলোকে দিল্লীৰ ওচৰত আঁঠু লৈছে। এই চৰকাৰখনে বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিয়াৰ সময়ত অসমৰ ৰাইজৰ লগত নহয় দিল্লীৰ ওচৰত আঁঠু লৈ তেওঁলোকৰ লগত আছে। এই চৰকাৰখনে অসমৰ মানুহক আইন কানুনৰ পৰা আঁতৰাই লৈ গৈ ন্যায় ব্যৱস্থাৰ প্ৰতি অসন্মান প্ৰদৰ্শন কৰি
কোনোবা মানুহক ৰাতি ধৰিছে পুলিছে আৰু ৰাতিপুৱালে গুলিয়া হত্যা কৰিছে ভুৱা এনকাউণ্টাৰ কৰিছে আমাৰ খেতিয়কবিলাকে আমি গৰু বিক্ৰী কৰি চলি আছিলোঁ বহুতে গাঁৱৰ মানুহবিলাকে সেই গৰু বিক্ৰী কৰা বন্ধ কৰি দিছে এই চৰকাৰখনৰ একমাত্ৰ আৰু এটা অত্যন্ত দুষ্কাৰ্যমূলক কামটো হ'ল যে হিন্দু মুছলমানৰ মাজত সংঘাত লগাই দিয়া গতিকে যিখন চৰকাৰে কাম পজিটিভ এটাও কাম ইতিবাচক এটাও কাম কৰিব পৰা নাই